নমস্কাৰ সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আমি ডিছকাশ্যন কৰিম সাধাৰণ জ্ঞান চিৰিজৰ টুৱেণ্টি নম্বৰ পাৰ্টটো আহকচোন পলম নকৰি আজিৰ প্ৰশ্নসমূহ ডিছকাশ্যন কৰোঁ আজিৰ প্ৰথম প্ৰশ্নটো হৈছে জাটিংগা এ ফেমাছ ফৰ মাছ চুইচাইড অফ মাইগ্ৰেটৰী বাৰ্ডছ ইজ লকেটেড ইন উই ডিষ্ট্ৰিক্ট অফ আছাম অৰ্থাৎ জাতিংগা বিখ্যাত স্বৰৰ আত্মহত্যাৰ স্থান অসমৰ কোনখন জিলাত অৱস্থিত ইয়াৰে শুদ্ধ উদ্যোগটো হ'ব অপশ্যন চি ডিমা হাচাও ডিষ্ট্ৰিক্টত নেক্সট কুৱেশ্যন হু ৱাজ দ্য ৰুলাৰ অৱ কাশ্মীৰ ডিউৰিং ইণ্ডিয়া ইণ্ডিপেণ্ডেঞ্চ অৰ্থাৎ ভাৰত স্বাধীনতাৰ সময়ত কাশ্মীৰৰ ৰজা কোন আছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি হৰি সিং নেক্সট কুৱেশ্যন মধুবনী পেইণ্টিং ইজ ৰিলেটেড টু উইচ ষ্টেট অৰ্থাৎ মধুবনী পেইণ্টিং কোনখন ৰাজ্যৰ লগত জড়িত হয় ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বিহাৰ নেক্সট কুৱেশ্যন উইচ প্লেনেট ইজ নৌন এজ ব্লু প্লেনেট অৰ্থাৎ কোনটো গ্ৰহ নীলা গ্ৰহ বুলি জনা যায় ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ আৰ্থ অৰ্থাৎ পৃথিৱী কিয়নো পৃথিৱীৰ অধিক শতাংশ পানীৰে আগুৰি আছে সেই হেতুকে ইয়াক নীলা গ্ৰহ বুলি কোৱা হয় নেক্সট কুৱেশ্যন হু ৰোড দ্য চকৰিফেটি বুৰঞ্জী অৰ্থাৎ চকৰিফেটি বুৰঞ্জী কোনে লিখিছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ নুমলী বৰগোহাঁই নেক্সট কুৱেশ্যন ৱেৰ ডিড দ্য ফাৰ্ষ্ট প্ৰিজেণ্ট আপৰাইজিং ইন আছাম ষ্টাৰ্টেড অৰ্থাৎ অসমৰ প্ৰথমটো কৃষক বিদ্যোহ ক'ত আৰম্ভ হৈছিলে ইয়াৰে শুদ্ধ উদূটো হ'ব অপশ্যন এফ ফুলগুৰি অৰ্থাৎ নগাঁও জিলাৰ ফুলগুৰিত এইটিন হাণ্ড্ৰেড ছিক্সটি ওৱানত প্ৰথম প্ৰিজেণ্ট আপৰাইজিং অৰ্থাৎ অসমৰ প্ৰথমটো কৃষক বিদ্যোহ আৰম্ভ হৈছিলে নেক্সট কুৱেশ্যন আণ্ডাৰ হুচ ছুপাৰভেজন যোৰহাট সাৰ্বজনীন সভা ৱেষ্ট ফৰ্ম অৰ্থাৎ যোৰহাট সাৰ্বজনীন সভা কাৰ তত্বাৱধানত গঠন হৈছিল ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ জগন্নাথ বৰুৱা নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য প্ৰেজেণ্ট নেইম অফ চিটি অফ কুণ্ডিল অৰ্থাৎ কুণ্ডিল নগৰৰ বৰ্তমানৰ নাম কি ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি শদিয়া মনত ৰাখিব আৰু এই কুণ্ডিল নগৰত বিষ্মক ৰজাৰ ৰাজধানী আছিলে নেক্সট কুৱেশ্যন এইন উইচ ইয়াৰ শংকৰদেৱ ৱাজবৰ্ণ অৰ্থাৎ শংকৰদেৱৰ কোনচনত জন্ম হৈছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ফ'ৰ্টিন হাণ্ড্ৰেড ফ'ৰ্টি নাইন আৰু ক'ত জন্ম হৈছিলে শংকৰদেৱৰ জন্ম হৈছিলে নগাঁও জিলাৰ বৰদোৱা আলিপুখুৰীত নেক্সট কুৱেশ্যন ৱাৰ ডিট দ্য এইটিন ফিফটি চেভেন আপৰাইজিং ফাৰ্ষ্ট ষ্টাৰ্ট অৰ্থাৎ ওঠৰশ সাতাৱন্ন চনৰ বিদ্যুৎ প্ৰথমে ক'ত আৰম্ভ হৈছিলে ইয়াৰে শুদ্ধ অতটো হ'ব অপশ্যন এ মেৰুটত নেক্সট কুৱেশ্যন হু ৱাজ দ্য লাজ ভাইচৰয় অৱ ব্ৰিটিছ ইণ্ডিয়া অৰ্থাৎ ব্ৰিটিছ ভাৰতৰ শেষৰ এজন ভাইচ ৰয় কোন আছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি লৰ্ড মাউণ্ট বেটেন নেক্সট কুৱেশ্যন দ্য ৰং হু ৱাজ ফাৰ্ষ্ট বিল্ড উইথ বেম্বো এণ্ড ৱুড ডিউৰিং দ্য ৰেইন অফ অৰ্থাৎ কাৰ ৰাজত্ব কালত বাঁহ আৰু কাঠেৰে ৰংঘৰটো প্ৰথমে নিৰ্মাণ কৰা হৈছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ৰুদ্ৰসিংহ নেক্সট কুৱেশ্যন দ্য ৰংঘৰ ৱাজ বিল্ড ডিউৰিং দ্য ৰেইন অফ অৰ্থাৎ কাৰ ৰাজত্ব কালত ৰংঘৰ নিৰ্মাণ কৰা হৈছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি প্ৰমত্ব সিংহ কনফিউজন নহ'ব মানে যিটো ৰংঘৰ বৰ্তমান পোৱা যায় সেই ৰংঘৰটো প্ৰমত্ব সিংহৰ দ্বাৰা নিৰ্মাণ কৰা হৈছিলে আৰু প্ৰথমতে বাঁহ কাঠেৰে ৰুদ্ৰসিংহৰ দ্বাৰা নিৰ্মাণ কৰিছিল নেক্সট কুৱেশ্যন দ্য পিয়মাৰ চিঠি দ্য ফাৰ্ষ্ট আছামিছ ছনেট ৱাছ কম্প'জ বাই অৰ্থাৎ পিয়টমাৰ চিঠি প্ৰথম অসমীয়া ছনেট ৰচনা কৰা হৈছিলে ইয়াৰে শুদ্ধ উদ্যোগটো হ'ব অপশ্যন এ হেমচন্দ্ৰ গোস্বামী পৰীক্ষাত যদিহে সোধে প্ৰথম অসমীয়া ছনেট কি তেতিয়াহ'লে হ'ব পিয়টমাৰ চিঠি নেক্সট কুৱেশ্যন থ্ৰী হিষ্ট্ৰিক প্লেজ চক্ৰধৰ সিংহ জয়মতী কুঁৱৰী আৰু বেলিমাৰ ৱাজ ৰিটেণ্ড বাই অৰ্থাৎ তিনিখন ঐতিহাসিক নাট চক্ৰধৰ সিংহ জয়মতী কুঁৱৰী আৰু বেলিমাৰ কোনে লিখিছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি লক্ষ্মীনাথ বেজবৰুৱাই মনত ৰাখিব জ্যোতিপ্ৰসাদ আগৰৱালাৰ জয়মতী বোলছবিখন লক্ষ্মীনাথ বেজবৰুৱাৰ এই জয়মতীৰ নাটৰ আৰ্হিতেই নিৰ্মাণ কৰা হৈছিল নেক্সট কুৱেশ্যন হু প্লেইড দ্য ৰোল অৱ জয়মতী ইন দ্য ফিল্ম জয়মতী মেট বাই জ্যোতিপ্ৰসাদ আগৰৱালা অৰ্থাৎ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জয়মতী কথাছবিত কোনে জয়মতীৰ চৰিত্ৰত অভিনয় কৰিছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ আইদেউ হন্দিকৈ নেক্সট কুৱেশ্যন হু প্লে দ্য ৰোল অফ গদাপনী ইন দ্য ফিল্ম জয়মতী মেট বাই জ্যোতিপ্ৰসাদ আগৰৱালা অৰ্থাৎ জ্যোতিপ্ৰসাদ আগৰৱালাৰ জয়মতী কথাছবিত কোনে গদাপনিৰ চৰিত্ৰত অভিনয় কৰিছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ফোন বৰুৱা নেক্সট কুৱেশ্যন হু ইজ দ্য অথাৰ অফ হিষ্টৰিক নভেল মাকাম অৰ্থাৎ ঐতিহাসিক উপন্যাস মাকাম কাৰ ৰচনা হয় ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ৰীতা চৌধুৰী নেক্সট কুৱেশ্যন উইচ আৰ দ্য ফলিং ইজ ফাৰ্ষ্ট আছামিজ কালাৰ মুভি অৰ্থাৎ তলৰ কোনখন প্ৰথম অসমীয়া ৰঙীন ছবি হয় ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ভাইটি নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ আছাম সাহিত্য সভা অৰ্থাৎ অসম সাহিত্য সভাৰ প্ৰথম সভাপতি কোন আছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ছৰি অপশ্যন বি পদ্মনাথ গোহাঁই বৰুৱা আৰু এই সভাখন অনুষ্ঠিত হৈছিলে শিৱসাগৰত নাইনটিন হাণ্ড্ৰেড ছেভেনটিনত নেক্সট কুৱেশ্যন বিষ্ণু ৰাভা এৱাৰ্ড ইজ গিভেন ফৰ দ্য কণ্ট্ৰিবিউচন টুৱাৰ্ডছ অৰ্থাৎ বিষ্ণু ৰাভা বঁটা প্ৰদান কৰা হয় ফৰ আছামিজ কালচাৰ অৰ্থাৎ অসমীয়া সংস্কৃতিৰ অৱদানৰ বাবে বিষ্ণু ৰাভা বঁটা প্ৰদান কৰা হয় নেক্সট কুৱেশ্যন দ্য নেশ্যন মট' অৱ ইণ্ডিয়া সত্যমে জয়তে ইজ টেকেন ফ্ৰম অৰ্থাৎ ভাৰতীয় জাতীয় মূল মন্ত্ৰ সত্যমে জয়তে কৰ পৰা লোৱা হৈছে ইয়াৰে শুদ্ধ অটোটো হ'ব অপশ্যন বি মুণ্ডাকা উপনিষদৰ পৰা নেক্সট কুৱেশ্যন উইটছ ইজ দ্য অনলি ষ্টেট ইন ইণ্ডিয়া প্ৰডিউচিং মুগা চিল্ক অৰ্থাৎ মুগা উৎপাদন কৰা একমাত্ৰ ভাৰতীয় ৰাজ্য হৈছে ইয়াৰে শুদ্ধ অটোটো হ'ব অপশ্যন এ অসম নেক্সট কুৱেশ্যন উইটছ টাউন অফ আছাম হেজ দ্য লাৰ্জেষ্ট ড্ৰাই ফ্ৰিটছ মাৰ্কেট অফ এছিয়া অৰ্থাৎ অসমৰ কোনখন ঠাই এছিয়াৰ ভিতৰতে বৃহৎ শুকান মাছৰ বজাৰ আছে ইয়াৰে শুদ্ধটো হ'ব অপশ্যন বি জাগিৰোড নেক্সট কুৱেশ্যন মিছন ইণ্ড ধনুছ লঞ্চ বাই গভৰ্ণমেণ্ট অৱ ইণ্ডিয়া টু অৰ্থাৎ ভাৰত চৰকাৰৰ দ্বাৰা মিছন ইন্দ ধনুছ মুকলি কৰা হৈছিলে ইয়াৰে শুদ্ধটোতো হ'ব অপশ্যন এ ইমিউনাইজেচনছ অফ চিলড্ৰেন এণ্ড প্ৰেগনেণ্ট ৱেন অৰ্থাৎ শিশু আৰু মহিলাসকলৰ টীকাকৰণৰ বাবে এই মিছন লঞ্চ কৰা হৈছিলে নেক্সট কুৱেশ্যন উইচ অফ দ্য ফলয়িং ৱাজ দ্য ছেকেণ্ড আছামিজ ফিল্ম অৰ্থাৎ তলৰ কোনখন দ্বিতীয় অসমীয়া চলচ্চিত্ৰ হয় ইয়াৰে শুদ্ধ উদটো হ'ব অপশ্যন এ ইন্দ্ৰমালতী আৰু ইয়াক জ্যোতিপ্ৰসাদ আগৰৱালাৰ দ্বাৰাই নিৰ্মাণ কৰা হৈছিল নেক্সট কুৱেশ্যন আছামিছ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট ইজ ৰিটেইন বাই অৰ্থাৎ আছামিছ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট কাৰ দ্বাৰা লিখা হৈছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি বাণীকান্ত কাকতি নেক্সট কুৱেশ্যন নামডাং চন ব্ৰিজ ইজ ল'কেটেড অন অৰ্থাৎ নামডাঙৰ শিলৰ শাকো অৱস্থিত ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ নেশ্যনেল হাইৱে থাৰ্টি চেভেন নেক্সট কুৱেশ্যন দ্য কামাখ্যা টেম্প'ল ৱাজ ৰিবিল বাই নৰনায়ণ ইন দ্য ইয়েৰ অৰ্থাৎ কামাখ্যা মন্দিৰ নৰনায়নৰ দ্বাৰা কেতিয়া পুনৰ নিৰ্মাণ কৰা হৈছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ফিফটিন হাণ্ড্ৰেড ছিক্সটি ফাইভ নেক্সট কুৱেশ্যন লিডাৰ অফ দণ্ডুৱাদু অৰ্থাৎ দণ্ডৱাদুক পুনৰ নেতৃত্ব দিছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি সৰ দত্ত আৰু বীৰা দত্ত নেক্সট কুৱেশ্যন দ্য পুৱামক্কা অফ হাজু ইজ এছ'চিয়েট উইথ অৰ্থাৎ হাজোৰ পুৱামক্কা কাৰ লগত জড়িত হয় ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি গ্যাছ্দিন আউলিয়া নেক্সট কুৱেশ্যন উইচ অফ দ্য ফলয়িং চিটিজ আৰ কানেক্টেড বাই বগীবিল ব্ৰীজ অৰ্থাৎ তলৰ কোন দুখন চহৰ বগীবিল দলঙৰ দ্বাৰা সংযোগ কৰিছে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ডিব্ৰুগড় এণ্ড ধেমাজি নেক্সট কুৱেশ্যন নৰনাৰায়ণ হেতু ইজ লকেটেড ইন উইটছ ডিষ্ট্ৰিক্ট অৰ্থাৎ নৰনাৰায়ণ হেতু কোনখন জিলাত অৱস্থিত ইয়াৰে শুদ্ধ ওটোতো হ'ব অপশ্যন চি গোৱালপাৰা ডিষ্ট্ৰিক্টত এই নৰনায়ণ হেতুৱে যোগীঘোপা আৰু পঞ্চৰত্ন টাউনত কানেক্ট কৰিছে নেক্সট কুৱেশ্যন হু ৱাজ দ্য লিডাৰ অৱ আছাম ডিউৰিং এইটিন ফিফটি চেভেন ৰিভল অৰ্থাৎ ওঠৰশ সাতাৱন্ন চনৰ বিদ্ৰোহৰ সময়ত অসমৰ নেতা কোন আছিলে ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মণিৰাম দেৱন আৰু তেওঁৱেই এই বিদ্ৰোহৰ নেতৃত্ব লৈছিল